প্রথমে আমি আপনাকে দেখাবলে বিচারিছো তেজপুরের ডাইমেনশন একাডেমিত সোমবারে উদযাপন করা মহাপুরুষ শ্রীমন্ত শঙ্করদেবর তিরুভাব তিথির দুটা ভিন্ন দৃশ্য দৃশ্যওয়া দৃশ্যটো সাংস্কৃতিক নগরীর তেজপুরের এইখান শিক্ষানুষ্ঠানত উদযাপন করা শঙ্করদেবর তিথির এই দৃশ্য ভাইরাল হল সামাজিক মাধ্যমত। গরিহনা দিলে রাজ্যবাসী, সকলোরে প্রশ্ন কোন দিকে আমার যুব প্রজন্ম? সেয়েহে বিদ্যালয়খনত সংঘটিত ঘটনা সন্দৰ্ভত সবিশেষ জানিবলৈ আজি ডাইমেনশন একাডেমিত উপস্থিত হৈছিল আমাৰ সাংবাদিক। বিদ্যালয়খনৰ অধ্যক্ষৰ লগতে আন সকলেও একেষাৰে ক'লে মূল অনুষ্ঠানৰ সময়ত এনেকুৱা ঘটনা সংঘটিত হোৱা নাছিল। অনুষ্ঠান শেষ হোৱাৰ পাছতহে ছাত্ৰ ছাত্ৰীসকলে নাচি বাগি আনন্দ কৰিছিল। গোটেই অনুষ্ঠানটো খুব ভালদৰে পালন কৰিছে। আমি গোটেই ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকলো আছোঁ, নাম প্ৰসংগত বহিছে আৰু সেইখিনি আমাৰো আছে ভিডিঅ' যিটো নাম প্ৰসংগ কৰা হৈছে, সম্পূৰ্ণ যিটো বৈষ্ণৱ ধৰ্মৰ অনুযায়ী পতা হৈছে। অনুষ্ঠানটো হৈ থকাৰ মুহূৰ্তত কোনো ধৰণৰ নৃত্য পৰিৱেশন তেওঁলোকে কৰা নাই আৰু সম্পূৰ্ণ নামতহে তেওঁলোকে মগ্ন হৈ আছিলে। তাতে আমি বৰগীত পৰিৱেশন কৰিছে। গুৰুজনাৰ এনেকুৱা দিনটোত এনেকুৱা এটা নিউজ প্ৰকাশ হোৱাৰ বাবে আমি বৰ দুঃখিত। ইফালে ছাত্ৰ সন্থাৰ সদস্যসকলেও এনেধৰণৰ ঘটনা বিদ্যালয়ৰ চৌহদৰ ভিতৰত সংঘটিত হোৱাটো দুৰ্ভাগ্যজনক বুলি উল্লেখ কৰে। অনাগত দিনত যাতে এনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নহয় আমি সকলোকে আহ্বান জনাইছোঁ। আৰু তাৰ লগে লগে এই শিক্ষানুষ্ঠানত অধ্যয়ন কৰি থকা যিসকল ছাত্ৰ ছাত্ৰী, এই ছাত্ৰ ছাত্ৰীসকল আমাৰ তেজপুৰৰ আমাৰ ভৱিষ্যত, আমাৰ অসমৰ ভৱিষ্যত। গতিকে আমি তেখেতসকলকে আমি আহ্বান জনাইছোঁ, আপোনালোকে যাতে অনাগত দিনত যাতে স্থান কাল পাত্ৰ চাই পেলাই আপোনালোকে কামখিনি কৰে, সেইটোৱে আমি আমাৰ ফালৰ পৰা আমি আহ্বান জনাইছোঁ। এতিয়া আপুনি বিচাৰ কৰক একেখিনি ছাত্ৰ ছাত্ৰীয়ে গুৰুজনাৰ তিথিত ভক্তি সহকাৰে নাম কীৰ্তনত অংশগ্ৰহণ কৰি এনেদৰে নৃত্যও কৰিব পাৰে। তেজপুৰৰ পৰা দীপু বৰাৰ ৰিপৰ্ট, ইশান নিউজ।